স্টার্ট। নমস্কার, মই অভিনন্দন থিয়েটাৰৰ প্ৰযোজক জ্যোতিপ তালুকদাৰ। এয়া আমাৰ অভিনন্দন থিয়েটাৰৰ সম্পাদক হীৰক হাজৰিকা। হাজৰিকা, আমি আজি এই লাইভটো এটা বিশেষ কাৰণত আহিব লগা হ'ল অভিনন্দন থিয়েটাৰৰ পেজৰ পৰা। আমাৰ কিছু অভিনন্দন থিয়েটাৰৰ কাৰিকৰী বিজুতিৰ বাবে আমাৰ 8-9 তাৰিখে আমাৰ যিটো মনোহা আঞ্চলিক শৰ্মা পূজাত আমাৰ শ্ব' কৰা কথা আছিল, তাত এনেকৈ আমাৰ বিশেষ অসুবিধাৰ কাৰণে, ব্যক্তিগত অসুবিধা বা কাৰিকৰী বিজুতিৰ ক্ষেত্ৰত আমি তাৰমানে 8 তাৰিখৰ পৰা আমাৰ থিয়েটাৰখন বিশেষভাৱে আমি স্থগিত ৰখা হৈছে। আমি এই ক্ষেত্ৰত আমি মনোহা কমিটিৰ লগত, আমি লগতে ৰূপহী আহ্বায়ক সমিতি, কটাগুৰি আহ্বায়ক সমিতি সন্মানীয়, লগতে কাছুমাৰী আহ্বায়ক সমিতি, আমি এই চাৰিঠাইত যিটো আমি শ্ব' কৰিব নোৱাৰিলোঁ, তাৰ কাৰণে আমি সমূহ অসমবাসীৰ লগতে এই 4খন আহ্বায়ক সমিতিৰ ওচৰত আমি ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ। আৰু অনাগত দিনত তেওঁলোকে আমাক অভিনন্দন থিয়েটাৰক যিখিনি আগধন হিচাপে আমাক চুক্তিপত্ৰ মৰ্মে তেওঁলোকে আমাক দিছিল, আমি এই আগধনখিনি সম্পূৰ্ণভাৱে আমি নতুন কৰি এখন চুক্তি কৰি লিখা মেলা কৰি তেওঁলোকক আমি অতি সোনকালেই 13 এপ্ৰিলৰ আগেয়ে আমি তেওঁলোকক আগধনখিনি সমুদায় আমি ঘূৰাই দিম বুলি প্ৰতিশ্ৰুতিবদ্ধ হ'লোঁ। আৰু দ্বিতীয়তে, আমি থিয়েটাৰখন এইকেইদিন যিহেতু বন্ধ আছিল, আমাৰ থিয়েটাৰখন আমি বন্ধ কৰা নাছিলোঁ, আমাৰ থিয়েটাৰখন আমি বিশেষভাৱে স্থগিত ৰাখিছিলোঁ। এতিয়া কথাটো হ'ল, আমি অহা 16 জানুৱাৰীৰ পৰা আমি পুনৰ থিয়েটাৰখন আমি ষ্টাৰ্ট কৰিম। মনোহা আঞ্চলিক শৰ্মা পূজা উদযাপন সমিতিৰ পৰা আমি 16-ৰ পৰা আমি থিয়েটাৰখন ষ্টাৰ্ট কৰিম। অনাগত দিনত আমাৰ যিমানকেইখন আহ্বায়ক সমিতি 13 এপ্ৰিললৈকে চুক্তিবদ্ধ হৈ আছে, তাত আমাৰ কোনো ধৰণৰ তাৰিখ সাল সলনি নহয়। তেনেকৈ 16 তাৰিখৰ পৰা আমি থিয়েটাৰখন আগবঢ়াই লৈ যাম। এইখিনি আমাৰ ক'ব লগা, আৰু বহুত মানুহে কিবা কিবি ভুল ভাবি আছিল বা ভুল ভবাটো স্বাভাৱিক হ'ব কথা। এতিয়া আমি খেলাখন আগবঢ়াই নিম। সকলোৱে আহ্বায়ক সমিতি তথা প্ৰতিজন দৰ্শক ৰাইজৰ আশীৰ্বাদ আমাক কৰিব। আমাৰ যিখিনি এই 4টা পেণ্ডেল আমি বহাব লগা হ'ল বা আমাৰ কিছু এই ক্ষেত্ৰতো ভুলে কথাখিনি, তাৰ কাৰণে কোনেও যাতে আমাক ভুল বা ডাইৰেক্ট নধৰে, আমি সকলোৰে ওচৰত আমি ক্ষমা প্ৰাৰ্থী। এইখিনি আমাৰ সম্পাদকে কিবা ক'ব এতিয়া। অনুষ্ঠানটো বন্ধ কৰিম বুলি আমি কেতিয়াও আগবঢ়া নাছিলোঁ, কিন্তু কাৰিকৰী অসুবিধাৰ বাবে অনুষ্ঠানটো বন্ধ হৈছে। যিকেইটা আহ্বায়ক কমিটিত আমি কৰিব নোৱাৰিলোঁ, তেখেতসকলক আমি পইচাটো উভতাই দিয়াৰ সিদ্ধান্ত ল'ম। আৰু এপ্ৰিলত আমাৰ 2টা সেইখিনিত কিবা যদি ভুলভ্ৰান্তি হৈছে, সকলোৰে ওচৰত ক্ষমা বিচাৰিছোঁ। মই সম্পাদক হিচাপে সকলোৰে ওচৰত ক্ষমা বিচাৰিছোঁ।